Borola Kai, co-powered by Anmol Dreamlight. Taste itna bhai, koi ruk na paaye. Sahajog korise Amul, the taste of India. Vivil soap, ab samjhota nahi. Hit fit, kono mein lagega to ek bhi machhar nahi bachega. Khate hi corn bauli, Big Bazaar, Nestle Munch, Aru Junior Horlicks. Pride East Entertainment's presence. মদাহি জীয়েকক বিন্দাস বিয়া কৰিব পোৱা যায় অ কাৰণ ছোৱালীটো মদ নাখায় ন খুইদ অ মোৰ কিন্তু পটককৈ অনামিকা কেৰাটো প্ৰব্লেম হ'ব হেল্ল' আপুনি কোনিনো মই বৰলাৰ বন্ধু আলেকজেণ্ডাৰ আমি যে কথা গেলা শুনিছো সঁচা না সঁচা সঁচা সি আপোনাক ডিটেইল ক'ব দেই হেল্ল' দাদা সঁচা কথাটো কওকচোন কি ক'ব লাগে মাষ্টৰ দাদাই তাতে আপি ঠিক কৈছি বৰলে অ তেখেতে আপি ঠিক কৈছি বোলে নাই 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 কৰা কি আপুনি হেংকে কলাখে অনামিকা নামৰ আপি এটা তেখেতে কেইদিন লগত আমি কেতিয়াও তাক বিয়া হবল নিদো দুখ কিয় কৰে সঁচা কথা বুলি ইহঁতক কৈ যাব লাগিব নহ'লে আমাৰ পাপ লাগিব নহয় মই ক'বলৈ মানা কৰা নাই নহয় এইবোৰ কথা ক'বলৈ মোৰ বৰ দুখ লাগে বহকচোন মামী বহক অ বোপাই আমি যে লণ্ডনত থকা আমাৰ ছোৱালী আৰু আমেৰিকা জাৰ্মানীত থকা আমাৰ ল'ৰা ডাক্তৰ ইঞ্জিনিয়াৰ কথা কওঁ নহয় সেয়া মই আগতে জানিছিলোঁ চব ফাঁকি বুলি হেৰা মই তোমাক কৈ থকা নাছিলোঁ এইবোৰ ফাঁকি কথা নহয় চব সঁচা কথা অ' বহুত কষ্ট কৰিলোঁ সিহঁতক মানুহ কৰিবলৈ তাকৰীয়া দৰমহা টকাৰে নোজোৰে কাৰণে এসপ্তাহমান ধাৰ কৰিলোঁ দুৰ্নীতি কৰিলোঁ পেঞ্চনৰ পইচাৰে আজিও সেই ধাৰ পৰিশোধ কৰি আছো মামা ল'ৰা ছোৱালী ডাঙৰ মানুহ হ'লেনো কিদা ল'ব মাক বাপেককে পাহৰি পেলালে কোনো এটা ল'ৰাই নকয় যে দুদিনমানৰ কাৰণে থাকি যাচোন দেউতাক এবাৰো ছোৱালীয়ে নকয় মা আমাৰ তালৈ আছোন হেৰ তহঁত নাহ নাই আমাকো যাবলৈ নিদিয় মাকৰ চিট তহঁতে বুজিব নালাগে এতিয়া মনত পৰিছে তোৰ যে মনত পৰা নাই সেইটো মই জানো আৰু যে মনত থাকিবও নোৱাৰে সেইটো মই জানো কাৰণ বহুত সৰুতে তোক মাৰি দিছো আজি সেই বুঢ়ী ঠিকনা বিচাৰি তোৰ ঘৰলৈ আহিছো কিয় জান অ মামা আৰু নকপহে জানো দক মৰমতে আহিছি মৰমতে আহি বোৱাৰী আমাৰ বৌ বোৱাৰী যি যোৱে পৰা যিখিনি মৰম নাপালোঁ নহয় সেইখিনি কেনেবাকৈ পাওঁ বুলি অ মামী মামী নাকান্দব মামী দে কি কবি ক মস্ত বিপদত পৰি গেলো আই ভাই কি বিপদত পৰিলি এতিয়া যে কাছ তো আৰু কাছৰ কথা কব আইছা আৰু একবাৰ কাছৰ কথা কলি তোক কিন্তু কাটি ফেলম হে তই কি মানুহ আই ভাই তই খালি কাছৰটোৰ কথাটো এ শুনা কাছৰটোক লৈ মোৰ যে কি বিপদ হৈছি সেইটোতো শুনিব চেষ্টা নকৰা বৰ যত বতত পৰি গেলো আই ভাই তই যত বতো লাগি মৰলি মোৰ কি হ'ল তাৰমানে তই মোক আকৌ সহায় নকৰা পাৰবাৰ নহয় দে হ'ব দে ভাই দেখা যাব
বাম নৰু একদিন বৌ আৰু একদিন ঐ ব ব দেখো কি হয় কৰিব লাগে তোক বিপদটো হৈছে কাছটোক লৈ কাছ মাৰি খোৱা বোলে আইনমতে অপৰাধ অপৰাধ বুলি জানাই যদি কিয় কৈছ অপৰাধ সকলে কৈ থাকে গৰ্ব মাৰি একদিন এক কেজি কাছৰ মাংস খুৱাবিচোন এক কেজিত 1500 দিম সেই লগতে কাছটো পুৰ কাকাৰ তাপে ৰাখি থলোঁ আজি বিক্ৰী নহ'ল যিয়ে থৈছোঁ কালি এটা বেচা চেষ্টা দিব লাগিব তোৰ বিপদটো কি সেইটো নক কিয় সকলে গম পোৱা নৈছে আই থানাৰ পৰাই যদি এতিয়া বিচাৰি আহি মই কাছটো ৰখা কথা গম পাই এ আভিজ ভাই তোক পুলিচে সন্দেহ নকৰে তোৰ ইয়াতে থং দিয়া কাছৰ বাচনটো বিপদত পোচা সহায় কৰিম ৰ মনটো কিবা মোৰ বেয়া লাগছি হে কিয় মামা মামীহে যাবগৈ কাৰণে অঁ বৰ আপোন আপোন লাগছিল হে জীৱৰ বিলে দেখছি না মানুহক চলি পলি কিয় লাগে হে এনেহেন চলি পলি জন্ম দিয়াতকৈ মানুহ নিসন্তান থকাই ভাল জানে না দু আমাৰ ওচৰত মৰম বিচাৰি আহিছিল পুতেক বৈয়াকৰ মৰম জীয়েক জাওঁয়েকৰ মৰম বোৱাৰীৰ মৰমকণ কিন্তু তুমি ঠিকাই দিছা হলি কি হ'ব আপুনি পুতেকৰ মৰম দিলাক না নহয় মই মানে তেওঁলোকক বেয়া ব্যৱহাৰ মই কৰা বুলি তুমি ক'ব নোৱাৰা মানে মৰম নকৰাকৈ থকা নাই আপুনি মৰম কৰছি ৰ'ব অ' সৈতা মাকৰ মৰম কিহৰ অ' মাহী মাকৰ মৰম কৰা দি কৰছি বোৱাৰী আমি যাওঁগৈ দিয়া ৰ'ব মামি মই ৰাতিপুৱা গৈ হাফিজক খবৰ দি আহিছোঁ সি ৰিক্সালৈ আহি আছে হাফিজে দেৰি কৰে নেকি এ নকৰে দিয়ক মামা আজিকালি ধেৰ গাড়ী ইখনৰ পিছত সিখন লাগিয়ে থাকে অ' পাই তই কিন্তু ডাক্তৰক দেখুৱাবি দেই তোক মই পাগল হোৱা বুলি কোৱা নাই কিন্তু কথাবোৰ মাজে মাজে পাহৰি যাওঁ আৰু এনেকুৱা কিছুমান আচৰিত কাম কৰ সেইবোৰে একোটা একোটা বেমাৰ দেচোন এসপ্তাহৰ ভিতৰত দেখুৱাবি কিন্তু দেখুৱাব যাওক আপোনালোকে পাছ দিয়াৰ লগে লগে হগতে পাৰিব পাহৰি যাবি নেকি নাই নাই নাপাহৰো কিয় পাহৰি ই যদি পাহৰি যায় বোৱাৰী তুমি মোক ফোন কৰিবা আমাৰ দৰে পু বোৱাৰীয়ে নোচোৱাই বুঢ়া বুঢ়ী গুৱাহাটীত বহুত আছে বুজিছা মামা আমাৰ ইয়াতো আছে হলেও গুৱাহাটীত বেছি আছে ঐ আছে আছে বহুত আছে বৰুৱা বৰুৱানী শইকীয়া শইকীয়ানী বহুত আছে ভৱেন্দ্ৰ লোকেন্দ্ৰ আৰু নাৰ্জাৰী আৰু কিমানৰ কথা ক'ম কৈ কৈ শেষ কৰিব নোৱাৰি আছেতো ঢেৰ আছে পিছে পু বোৱাৰীয়ে নোচোৱাসকলৰ হিচাপ কিয় বা উলিয়ালে ই যদি ডাক্তৰক নেদেখুৱাই তেতিয়া বোৱাৰীয়ে মোক ফোন কৰিব আৰু ফোন পোৱাৰ লগে লগে আমি গোটেই বুঢ়া বুঢ়ী মুখা আহি ইয়াক দাঙি লৈ যাম কিন্তু এটা চৰ্ত কি চৰ্ত এই ধুন্দুল মামা আৰু মামীদেউ আপোনালোক দুয়ো আমাৰ ইয়ালৈ আকৌ আহিব লাগিব আপিটো দেখাত কেনে ধুনীয়া বিৰাট ধুনীয়া আপুনি দেখিছে নাকি মিছা ক'লে কি ডাল হ'ব নাই দেখা কিন্তু মাক দেউতাকৰ আপত্তি সত্ত্বেও বৰলাই তাৰ কাৰণে যি হাৰত পাগল হৈছে ধুনীয়াটো হ'বই মোৰ যে এক্স বয়ফ্ৰেণ্ড বলেন্দা তেওঁৰ লগতো মোৰ এইটো কথাতে কাজিয়া সূত্ৰপাত হৈছে কোনটো সেই এই যে গুড মৰ্নিং ক'লে গুড মৰ্নিং গুড ইভিনিং ক'লে গুড ইভিনিং আৰু গুড নাইট ক'লে গুড নাইট তেওঁলোক বুজো যা তই যাচোন
মণ্ডল বাবুর মামেক আর মাইমেকক মই গুয়াহাটির গাড়িত উঠে নিবা লাগব। মই তো যাবাই লাগব। তো না যা গিয়া, তো যাই থাকছ, মই যাছ না। তেরি তুই একলা একলি বহি করবি কি? হে তয়ও কিবা পেটি পেটি সুধি থাকাই কালি যে কাছটু হেতু মই দারামত ভরে তন্দর হাউর বাহার কাহ থই গেছু। ইতিয়া মই হেতু নি আপনি দেখছি নাকি মিছা কলে কি ডাল হব নাই দেখা, কিন্তু মাক দেউতাকৰ আপত্তি সত্ত্বেও বৰলাই তাৰ কাৰণে যি হাৰত পাগল হৈছে দুনিয়াটো হবই। আহোঁ দিয়া, স্কুল দেৰি হব নহয়। দেখিলিয়ে গম পাম। ৰতা, গুড মৰ্ণিং। তুমি তেওঁ লগতো মোৰ এইটো কথাতে কাজিয়া সূত্ৰপাত হৈছে। কোনটো? হেই, এই যে গুড মৰ্ণিং কলে গুড মৰ্ণিং, গুড ইভিনিং কলে গুড ইভিনিং, আৰু গুড নাইট কলে গুড নাইট। অ, মই দিলে মোকো দিব লাগে নাই বাৰু, কওকচোন কি দিব লাগে? হে তেৰি, গুড মৰ্ণিং দিলে গুড মৰ্ণিং, গুড ইভিনিং দিলে গুড ইভিনিং, আৰু গুড নাইট দিলে গুড নাইট দিব লাগে ন? লাগে লাগে লাগে, নিশ্চয় লাগে। তোমাক দিয়া নাছিল নেকি? দিছিল, বাট টাইম টেবুল নাই। বুজা নাই, মই তেওঁক পুৱা 7টা বজাত গুড মৰ্ণিং দিলে, তেওঁ দিয়ে 1টা-1টা বজাত। অ' মাই গড, ওই একেবাৰে টাইম টেবুল নাই, মাথা একদম নষ্ট হৈ যায়। মই গুড ইভিনিং দিওঁ সন্ধিয়া 6টা, আৰু তেখেতে দিয়ে ৰাতি 9টামান বজাত দিয়ে চাগে। 9টাত দিলেতো ভালেই আছিল, নিদিয়ে তেওঁ একদম 12টামানত। এ ভগৱান, গুড নাইট কেতিয়া দিয়ে বাৰু? পুৱতি নিশা 3টা-3:30 বজাত, অ' কেতিয়াবা কেতিয়াবা 4টাও বাজেগে। আচ্ছা ৰবাচোন ৰবা, তুমি এনেকুৱা টাইম টেবুল নোহোৱা মানুহৰ লগত চলিছা কেনেকে বাৰু? ক'তনো চলিব পাৰিলোঁ, চলিব পাৰিলে 30,000 টকীয়া মোবাইলটো ভাঙি গুৰি নকৰিলোহেঁতেন ন? গুড নাইট দিয়াত দেৰি কৰাৰ কাৰণে তুমি 30,000 টকীয়া মোবাইল ভাঙি দিলা? সেইটো ঠিক নহয়, বেলেগ এটা কাৰণহে, মেথা একদম বেয়া হৈ গ'ল। ক'ব নোৱাৰে নেকি? কিনো লুকুৱাম, কৈয়ে দিওঁ ন? প্ৰব্লেম নাই যদি ক'ব পাৰা, মোৰ শুনাৰ ইচ্ছা আছে। সদায় মোৰ লগত চেট কৰা সময়খিনি তেওঁ শুই দিয়ে 9টাৰ পৰা 12টালৈ। দিনত? দিনত হ'লেতো মোৰ খং নুঠিলেহেঁতেন ন? ৰাতি শুৱে, 9টাৰ পৰা 12টালৈ শুলে মোৰ খং উঠিবনে নাই? উঠিব উঠিব, কেলৈ খং উঠিব? সেইখিনি আচলতে ছাটিঙৰ টাইম, আৰু ছাটিঙৰ সেইটো টাইম প্ৰাইম টাইম বুলিয়েই ক'ব পাৰা। তাতো মোৰ খং উঠা নাছিলে, যোনদিনা গম পালোঁ তেওঁ ৰাতি 12টাৰ পৰা 3টালৈ এই কল্পনাৰ লগত চেট কৰি থাকে, তেতিয়াতো মই ছেল্ফ কণ্ট্ৰল হেৰাই দিমেই ন? এই যাব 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 যাব, সেইকাৰণে 30,000 টকীয়া মোবাইল ভাঙি ছিঙি গুৰি কৰি আফচোচ নাই, মেমৰি কাৰ্ডখন যে পালোঁ। অ' খুইদ নাই নেকি? নাই, আলেকজেণ্ডাৰহঁতৰ ঘৰলৈ গ'ল। ভালেই হ'ল দিয়ক। কি ক'লা? খুইদক ৰৈ থকা সময়খিনি আপোনাৰ লগত কথা পাতি থাকিব পাৰিম। নিশ্চয় নিশ্চয়, কোৱাচোন কি কথা ক'বা। এক মিনিট, অ' খুৰা, কিয় দুখ মনে বহি আছে? দুখ থাকিলে সুখত বহিবানে? দুখতেই বহি আছো আৰু। কি দুখ হ'ল আপোনাৰ? ৰীতাহেন লক্ষ্মী ছোৱালীজনী থাকোঁতে আমাৰ বাবা দেখিছেনে কত মৰিছেগে? কি ক'লা? অ' দাদা যে আপি চাইছিল, সেইটো কথা ক'লা? অঁ। বয়া আপি নাকি? শুনামতে সাংঘাতিক,
খং উঠিলে বোলে মোবাইল চোবাইল এচাৰি ভাঙে। বিৰাট ডাঙৰ বেমাৰ বোলে এইটো। কি মোবাইল ভাঙে হে? কি বেমাৰ এইটো? জানো খুৰীয়াৰ হে ক'লে। কি বেমাৰ হে এইটো? ও আগে পিছে শুনা নাছিলো দেখোন। হেৰা মিছা ক'লে কি হ'ব, মই জীৱনত প্ৰথমবাৰ শুনিছোঁ। মন চনবোৰ ভাল নহয় বুইছা। হেৰা মই এপাক ওলাই আহোঁতীয়া, তুমি বহা। সি বিয়াৰ কথা কিবা কৈছে চাগে? কৈছে, ছোৱালী হেনো পচন্দ হোৱা নাই। আজি বাপেকৰ লগত আলোচনা কৰি ৰীতাকে ফাইনেল কৰি পেলালো বুজিছা? সেইপাতক বোলে তেওঁ বিয়া নকয়, তেওঁ বোলে কিবা সমাজকৰ্মী, সাহিত্য চৰ্চা কৰে। ইমান দেই তাইৰ কথাকে পাতি আছিলো। হৰমায়াৰ কথা কিবা কৈছে নেকি? হৰমায়া তাৰপিছত আৰু কি, মই বলেন্দা হাতত ধৰি, বলেন্দা বুলি ক'লে কিবা খঙেই উঠে, এক্স বুলিয়েই কওঁ। তাৰপাছত মই মোৰ এক্সৰ এনেকৈ হাতৰ পৰা ফোনটো টানি আনি দিলোঁ বাপেকে এক্স। প্লিজ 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 অনামিকা, মোৰ এইটো কম দামী মোবাইল, পৰিলে ভাঙি যাব। মই এচাই দিম বুলি ভাবিছিলে ন? ভবা নাই, কিন্তু পৰিলে ভাঙি যাব। মইনো বাৰু ফোনটো আপোনাক কেলেই পেলাম, আপুনি জানো মোৰ কেহানি আহিল আমাক। অঁ অথনিতে আহিলোঁ, আমি বহুত কথা পাতিলোঁ ন? আধা ঘণ্টামান হ'ল নেকি? তুমি মাৰ লগত কথা পাতাচোন, মই অকণমান খাওঁতকৈ আহি আছোঁ। আপোনাৰ লগত মোৰ জৰুৰী কথা আছে, কিন্তু ফাল্টু কথাবোৰ পাতি থাকোঁতে বহুত সময় গ'ল, বেছি দূৰলৈতো নাযায় ন? না না মই ইয়াতে আছোঁ, বহাচোন দেই কথা পাতা। আমাৰ বাবাৰ লগত কথা আছে। অঁ অকণমানি ডিছকাছ এটা কৰিবলগীয়া আছিলে। সি বিয়াৰ কথা কিবা কৈছে চাগে? কৈছে, ছোৱালী হেনো পচন্দ হোৱা নাই। আজি বাপেকৰ লগত আলোচনা কৰি ৰীতাকে ফাইনেল কৰি পেলালো বুজিছা? সেইপাতক বোলে তেওঁ বিয়া নকয়, তেওঁ বোলে কিবা সমাজকৰ্মী, সাহিত্য চৰ্চা কৰে। ইমান দেই তাইৰ কথাকে পাতি আছিলো। হৰমায়াৰ কথা কিবা কৈছে নেকি? হৰমায়া কোন? হৰমায়া সি হৰমায়াক পাহৰিবই পৰা নাই, মই চব বুজিছো। তুমি বহা দেই। মুঠতে মোৰ পইচা যদি মই নাপাওঁ তেতিয়া হলি মানে কাকৈ দে এনে দাউৰা দি অ তই মোক দম দিছে নাকি? আই তই বয়া পাইলাভ নাই, আজিৰ দিনত পইচাৰ বাহিৰে আকৌ ডাঙৰ বস্তু নাই। কিন্তু এটা কথা, মোৰ ঘৰত যদি আজি কাছু থবা যা, তোক কিন্তু কাটাটো মই খাটাং। হাতী খালত পল্লি হেলেও লাঠি মাৰি ভাই, মই আজি বিপদত পৰা মানুহটোক দৌ ধৰিছে পেনি দিছে। এই দাদি মই তোক বেলেগ একো কোৱা নাই, মই কৈছো পইচাৰ কথা। তই কি কৰি দে সেইটো মই নাজানো, মুঠতে মোক কিন্তু আজি টাকা পাঁচশ লাগিব। পইচাৰ কিয় চিন্তা হৈছে আই? নাগিয়া বিজ মই ইয়াৰ পইচা খাম। খাম বুলি নাখয়ে, কিবা কাৰণত কাছটো যদি মাৰা যায় তই ক'ৰ পৰা পইচা দিবি? নাখাম বুলি ভাবিলেও পইচা খাই যাব। অঁ মোৰ পইচা মোক লাগিব, যি কৰা তই সোনকালে কৰ, যা কি মুখত দেখি চাই থাকা। এই আৱিষ্কা ভগৱানে হে জানে এ ভাই, পইচা টাকা পাঁচশ বা মই পাওঁ না নাপাওঁ, না খেদলি হাঁহকে খোৱালো। আহ চাহে খাওঁ এক কাপ। তোহাৰ বুঙেৰে চুঙেৰে নাই নেকি? আ নিজুন নাই, মামাজীয়াক আছে। কিয়া কিয়া মানে বিয়াখান পাতো খুজিলো। আ নহ'ব দে, ও বেলেগত বিচৰে। কিয়া মই কিবা বেথৌগা চলি নেকি? চলি থৌগা আছা ৰবা, মামাৰ আপি সৰু আছে, হা তোমাৰ লগত নিমিলে আৰু নেদাও তোমাৰ তাতে। বৰলা
বৰুৱা কাই কো পাৱাৰ্ড বাই অনমোল ড্ৰিম লাইট টেষ্ট ইট না ভাই কোই ৰুক না পাই সহযোগ কৰিলে অমুল দ্য টেষ্ট অফ ইণ্ডিয়া ৱিভেল সোপ অব সমঝোতা নহি হিট ফে কোনো মে লাগেগা তো এক ভি মচ্ছৰ নহি বচেগা খাতে হি কন বাউলি বিগ বাজাৰ নেসলে মান্স আৰু জুনিয়ৰ হৰলি।